নমস্কাৰ, ৱেলকাম টু এডুকেয়াৰ আসাম। গতিকে কি খবৰ আপোনালোকক আশা কৰিছোঁ সকলোৰে ফালেই। গতিকে আজি আমি শিক্ষাখণ্ডৰ লগত জড়িত কেইবাটাও গুৰুত্বপূৰ্ণ কথা আজি আমি ভিডিঅ'টো আলোচনা কৰিম। আজি এখন অতিকৈ গুৰুত্বপূৰ্ণ সংবাদমেল অনুষ্ঠিত হৈ যায় য'ত আমাৰ উপস্থিত থাকে বৰ্তমানৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা আৰু বৰ্তমানৰ শিক্ষামন্ত্ৰী ৰণোজ পেগুৰ উপস্থিত। কেইবাটাও আহিবলগীয়া নতুন খবৰ, নতুন সিদ্ধান্ত গ্ৰহণ কৰা হয় য'ত শিক্ষকৰ ট্ৰেঞ্চফাৰ, নতুন শিক্ষকৰ নিযুক্তিৰ লগতে কেইবাটাও পাঠ্যগত শিক্ষকৰ দৰমহাৰ লগতে বিভিন্ন ধৰণৰ সন্দৰ্ভত আলোচনা কৰা হয়। গতিকে সংবাদমেলৰ কিছুমান দৃশ্য আমি দেখাইছোঁ। গতিকে ভিডিঅ'টো আপোনালোকে ফাৰ্ষ্টৰ পৰা লাষ্টলৈকে চাব আৰু কি কি ধৰণৰ সিদ্ধান্ত আজি গ্ৰহণ কৰা হ'ল সেই আপেক্ষিক ভিডিঅ'টো প্ৰস্তুত কৰা হৈছে, যিমান পাৰে ভিডিঅ'টো শ্বেয়াৰ কৰিব। গতিকে আমি শুনিব বলক আজি কি কি ধৰণৰ সিদ্ধান্ত গ্ৰহণ কৰা হ'ল আমি চাই লওঁ। আমাৰ স্কুলসমূহৰ যি প্ৰভিঞ্চিয়েলাইজেশ্যন হৈ গ'ল, কিন্তু তাৰ শিক্ষক কৰ্মচাৰীসকলে দৰমহা পোৱা নাই। আজিৰ মিটিঙতটো সিদ্ধান্ত কৰা হৈছে, মুখ্যমন্ত্ৰী ডাঙৰীয়াই সুনিশ্চিত কৰিছে যে অহা 1 তাৰিখৰ পৰা সকলোৱে নিয়মিতভাৱে দৰমহা পাবলৈ আৰম্ভ কৰিব। 1 তাৰিখৰ দিনাখনে দৰমহাটো পাব। স্কুটিসমূহৰ বিতৰণ যিটো অসমাপ্ত হৈ আছিল, অহা 15 জুনৰ ভিতৰত এই স্কুলসমূহ স্কুটিসমূহৰ বিতৰণ কাৰ্য এইখিনি আমাৰ আৰম্ভ হৈ যাব, সমাপ্তও হ'ব। পাঠ্যপুথি যিসমূহ জেগাত বিনামূলীয়া পাঠ্যপুথি পোৱা নাই, সেই বিনামূলীয়া পাঠ্যপুথিৰ বিতৰণটো নোপোৱা ঠাইখিনিত পাব। আৰু দ্বাদশ শ্ৰেণীৰ মই ইতিমধ্যে আগতেই ঘোষণা কৰিছিলোঁ যে দ্বাদশ শ্ৰেণীৰ কাৰণে পাঠ্যপুথি আমি 1 সপ্তাহ 10 দিনৰ ভিতৰতে আমি প্ৰত্যেকখন জিলালৈকে আমি তাতে জিলাত পোৱাই দিবৰ কাৰণে আমি কাৰ্য ব্যৱস্থা গ্ৰহণ কৰিছোঁ। শিক্ষা খণ্ডটো যিখিনি মৌলিক অভাৱ অনাটন আছে, মৌলিক অভাৱ অনাটনখিনি দূৰ কৰাৰ কাৰণে কাৰ্যকৰী আজি কিছু সিদ্ধান্ত গ্ৰহণ কৰা হৈছে। সেই মৌলিক সমস্যাবিলাকৰ ভিতৰত দেখা গৈছে যে স্কুলসমূহত, বিশেষকৈ হায়াৰ ছেকেণ্ডেৰী স্কুলসমূহত বহু শিক্ষকৰ পদ খালী হৈ আছে, আৰু এই শিক্ষকৰ পদ খালী হৈ থকাৰ কাৰণে তাত ছাত্ৰ ছাত্ৰীসকলে নিয়মিতভাৱে গুৰুত্বপূৰ্ণ বিষয়ত পাঠদান কৰিব পৰা নাই। এটা নতুন ধৰণৰ ৰিক্ৰুটমেণ্ট পলিচি এটা কথা ভবা হৈছে, আৰু যিটো নতুন ৰিক্ৰুটমেণ্ট পলিচিটোত তাৰে অধ্যক্ষগৰাকীক আমি এম্পাৱাৰ কৰিম, তেখেতৰ হাততে ক্ষমতা প্ৰদান কৰা হ'ব যে চৰকাৰে যি বান্ধি দিয়া নীতি নিয়ম আছে যে টেট পৰীক্ষাত উত্তীৰ্ণ হ'ব লাগিব, বি এড পাছ কৰিব লাগিব, যি গাইডলাইন আছে তাৰ ভিত্তিত অধ্যক্ষসকলে সেই খালী পদসমূহত তেওঁলোকে নিযুক্তি দিব পাৰিব। নিযুক্তি দিয়াৰ পাছত বা তেওঁলোকক ছিলেকশ্যন কৰাৰ পাছত চূড়ান্ত অনুমোদনটো তেওঁলোকে ইয়াৰ পৰা ডাইৰেক্টৰেটৰ পৰা তেওঁলোকে চূড়ান্ত অনুমোদন লাভ কৰিব, কিন্তু বিষয়টো যাতে ইয়াত ৰঙা ফিটাৰ মাজত ফাইলৰ পাছত ঘূৰি নাথাকে আৰু পদসমূহ অনিৰ্দিষ্ট কাললৈ যদি যাতে খালী হৈ নাথাকে তাৰ কাৰণে প্ৰিন্সিপালসকলে ব্যৱস্থা গ্ৰহণ কৰিব পাৰিব। আনকি আংশিক এটা সময়ৰ কাৰণে কোনোবা এগৰাকী শিক্ষয়িত্ৰী তেখেতে প্ৰসূতিজনিত কাৰণত যদি ছুটীত যাব লগা হয়, সেই মাজৰ কেইটামান মাহ তাতো যাতে কোনো ধৰণৰ জটি নপৰে, অস্থায়ীভাৱে হ'লেও মানে অধ্যক্ষগৰাকীয়ে শিক্ষক নিযুক্তি দিব পাৰে, সেই ধৰণে তেখেতক আমি ক্ষমতা প্ৰদান কৰিম। এটা নতুন ৰিক্ৰুটমেণ্ট পলিচি হ'ব আমাৰ বিশেষকৈ কাৰিকৰী শিক্ষাৰ ক্ষেত্ৰত। আমাৰ পলিটেকনিক কেইখন আছে আৰু ইঞ্জিনিয়াৰিং কলেজ কেইখন আছে, তাত নিযুক্তি প্ৰক্ৰিয়াবিলাক আৰম্ভ হোৱা নাই। গতিকে এই পলিটেকনিক আৰু ইঞ্জিনিয়াৰিং কলেজকেইখনৰ নিযুক্তিৰ কাৰণে এখন পৃথক ৰিক্ৰুটমেণ্ট বোৰ্ড, নিযুক্তি বোৰ্ড এখন খুব সোনকালে সৃষ্টি কৰা হ'ব, আৰু এই বোৰ্ডখনে খুব সোনকালে যাতে নিযুক্তিবিলাক দিব পাৰে আৰু আমাৰ খুব উন্নত মানদণ্ডৰ শিক্ষা আমি এই ইঞ্জিনিয়াৰিং কলেজবিলাকত দিব পাৰোঁ, পদ যাতে খালী হৈ নাথাকে তাৰ কাৰণে আমি বিশেষ ব্যৱস্থা গ্ৰহণ কৰিছোঁ। ইতিমধ্যে অসম চৰকাৰে যি সিদ্ধান্ত গ্ৰহণ কৰিছে, ঘোষণা কৰিছে যে 1 লাখ নিযুক্তি চৰকাৰী খণ্ডত অসম চৰকাৰে দিব, আৰু ইয়াৰ সৰহসংখ্যকেই শিক্ষা বিভাগৰ অধীনত হ'ব। এতেকে শিক্ষা বিভাগত খালী হৈ থকা সকলো পদ পূৰণ কৰাৰ কাৰণে তৎকালীনভাৱে আমি কাৰ্য ব্যৱস্থা গ্ৰহণ কৰিম। আমি যিখিনি নতুন বিশ্ববিদ্যালয় আৰম্ভ কৰিলোঁ, সেই নতুন বিশ্ববিদ্যালয় কেইখনৰ কাৰণেও তাৰ যি ষ্টেটিউট আমি প্ৰকাশ কৰিব লাগে, ষ্টেটিউটকেইখন 1 সপ্তাহৰ ভিতৰত ষ্টেটিউট ওলাই যাব।
যাতে ইউনিভাৰ্চিটিবিলাকে তেওঁলোকৰ এক্সিকিউটিভ কাউন্সিল, তেওঁলোকৰ একাডেমিক কাউন্সিল, ফাইনেন্স কমিটি এইখিনি যাতে গঠন কৰিব পাৰে। তাৰ কাৰণে তিনিটা ছাবজেক্টৰ পৰীক্ষা লোৱাৰ কথাটো সিদ্ধান্ত নহয়, সেইটো প্ৰস্তাৱ। কোনোবাইতো ক'ৰবাত আলোচনাৰ প্ৰক্ৰিয়া এটা আৰম্ভ কৰিব লাগিব, গতিকে আমি আলোচনাৰ প্ৰক্ৰিয়াটো আমি ধাৰণাবিলাক মুকলি কৰিলোঁ। ধাৰণাবিলাক মুকলি কৰাৰ কাৰণে মতামতবিলাক আহিছে। এতিয়া আমি অসম সাহিত্য সভাৰ লগতো আমি আলোচনা কৰিম, আমি বুদ্ধিজীৱী শিক্ষাগুৰুসকলৰ লগতো আলোচনা কৰিম। আলোচনা কৰি এটা সৰ্বসন্মত আমি সিদ্ধান্ত গ্ৰহণ কৰিম, কিন্তু পৰীক্ষা সুনিশ্চিতভাৱে হ'ব। আৰু লগতে আজি এই কথাটো আমি আলোচনা কৰিছোঁ যে আমি যেতিয়া আমাৰ নৰ্মেল অৱস্থা ঘূৰি আহিব, আমাৰ টিচাৰ এটেণ্ডেঞ্চ যাতে স্কুলবিলাকত ট্ৰেকিং কৰাৰ এটা ব্যৱস্থা কৰিব পৰা যায়, সেইটো আমি কৰিম। আমাৰ মই আগতেও এইটো ঘোষণা কৰিছোঁ যে শিক্ষা ক্ষেত্ৰ বুলি এখন আমাৰ আঁচনি আছিল, যিখন আঁচনিৰ অধীনত আমাৰ এমালগেমেশ্যন মাৰ্জাৰৰ কথা আছিল। চ' যিখিনি ন্যায়সংগত আমাৰ মাৰ্জাৰ কৰিব লগা আছে, এমালগেমেশ্যন কৰিব লগা আছে, আমি সেইখিনি কৰিম। ৰেচনেলাইজেশ্যন অফ টিচাৰ পোষ্টিং ট্ৰেন্সফাৰ, এই গোটেইখিনি কৰাৰ কাৰণে ইতিমধ্যে ছফ্টৱেৰ ডেভেলপ কৰা হৈছে। গতিকে এখন আইন আমি বিধানসভাত, যোৱা বিধানসভাতে গৃহীত হৈছে, ট্ৰেন্সফাৰৰ কাৰণে এটা পলিচি নিৰ্ধাৰণ হৈছে। সেই পলিচিৰ আধাৰত সম্পূৰ্ণ ট্ৰেন্সপাৰেণ্টলি ট্ৰেন্সফাৰসমূহ হ'ব, আৰু ইয়াৰ ৰেচনেলাইজেশ্যন যিটো ভাৰসাম্য আমি ৰক্ষা কৰিব লাগে, ক'ৰবাত শিক্ষক নাই, ক'ৰবাত শিক্ষক বেছিকৈ আছে, সেই কামখিনিও আমি খৰতকীয়াকৈ কৰিম বুলি আজি সিদ্ধান্ত।